মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আৰু মোৰ মৰমৰ অসমবাসী ৰাইজ সকলোকে মোৰ ফালৰ পৰা নমস্কাৰ জনালোঁ। মোৰ এই ভিডিঅ'টো আজি শিক্ষাৰ লগত কোনো ৰিলেটেড নহয়। আপোনালোকৰ মৰমৰ বাবে মই এই ভিডিঅ'টো বনালোঁ। যোৱা ৰাতি 11:30 মই মোৰ চেনেলটো চালোঁ, চাওঁতে দেখিলোঁ যে 500 ছাবস্ক্ৰাইব হৈছে। মোৰ বহুত ভাল লাগিছে, সেইকাৰণে আপোনালোকে মোক ইমান কম সময়ত ইমান মৰম দিছে তাৰ কাৰণে আপোনালোকক মই অশেষ ধন্যবাদ জনাইছোঁ। মোৰ যে কিমান ভাল লাগিছে আপোনালোকক মই বুজাব পৰা নাই। আৰু কিছুমানে হয়তো ভাবিব পাৰে 500 ছাবস্ক্ৰাইব হওঁতেই ইমান ফূৰ্তি, কিন্তু মোৰ কাৰণে এই 500 ছাবস্ক্ৰাইবটো অতি মূল্যৱান। ভিডিঅ'টো আপলোড কৰাৰ পিছত মই চেনেলটো কেইবাৰ যে চাওঁ, কেইটা ছাবস্ক্ৰাইব বাঢ়িছে, কিমান ভিউজ আহিছে, গতিকে আপোনালোকে বুজিয়ে পাইছে নতুন এজন ক্ৰিয়েটাৰৰ কাৰণে কিমান কষ্টকৰ। গতিকে মই আপোনালোকৰ মৰম বিচাৰোঁ, আপোনালোকৰ মৰমৰ দ্বাৰা যাতে মই আগবাঢ়ি যাব পাৰোঁ, লগতে আপোনালোককো কিবা সহায় কৰিব পাৰোঁ। মোৰ বিশ্বাস আছে আপোনালোকৰ মৰমে মোক সাহস দিব আৰু মোক আগুৱাই যোৱাত আপোনালোকে সহায় কৰিব। ভিডিঅ'টো চাই চাগে নিশ্চয় গমেই পাইছে মোৰ কোনো ধৰণৰ ছেটআপ নাই আৰু মই মিডিল ফেমিলিৰ হয় বোৱাৰী, গতিকে মই এনেকৈ আচলতে ওলাম বুলি ভবাও নাই। কিন্তু আপোনালোকৰ মৰমৰ কাৰণে মই ভাবিলোঁ কি আজি মোৰ পৰিচয়টো আপোনালোকৰ আগত দাঙি ধৰাটো মোৰ দায়িত্ব, গতিকে মই মোৰ পৰিচয়টো দিব বিচাৰিছোঁ। কেমেৰাৰ আগত কথা কোৱাৰ মোৰ সেনেকুৱা অভ্যাস নাই, যাৰ কাৰণে অলপ ক'বলৈ অসুবিধা পাইছোঁ। তথাপি যিয়ে নহওক আৰু কিবা যদি ভুল হয় আপোনালোকে ক্ষমা কৰি দিব। মোৰ পৰিচয়টো দিব বিচাৰিছোঁ। মোৰ ঘৰ নগাঁৱৰ কামপুৰত এখন সৰু গাঁৱত, গাঁওখনৰ নাম হ'ল মুগাচিঙীয়া গাঁও আৰু মোৰ তাতে জন্ম। তাতেই শিক্ষা গ্ৰহণো কৰিলোঁ, তাৰপিছত মই বিয়া হ'লোঁ গুৱাহাটীত, গুৱাহাটী কাহিলিপাৰাত। আৰু মোৰ মানুহজনে এখন কিতাপৰ দোকান দিয়ে, সৰু কিতাপৰ দোকান দিয়ে, তেনেকৈ আমি চলি আছোঁ। মোৰ এগৰাকী একমাত্ৰ ছোৱালী এজনী আছে মোৰ, এতিয়া ক্লাছ 3 পঢ়ি আছে। তাৰপিছতে মই হাউচৱাইফ হয় যদিও মই নিজাকৈ অকণমান কাম কৰোঁ বাৰু, কম্পিউটাৰৰ কাম কৰোঁ, মই DTV কাম কৰোঁ, ছেটিংছৰ কাম কৰোঁ, ডিজাইনিঙৰ কাম কৰোঁ, কভাৰৰ আগতে মই কৰিছিলোঁ সেইবিলাক কাম। মই পেপাৰ নতুন দৈনিকত কৰিছিলোঁ মই, তাৰপিছতে সকলোৰে প্ৰিয় মেগাজিন ৰহস্য আলোচনীটো মই কৰিছিলোঁ, তাৰপিছত বহুতকেইটা প্ৰেছতো কৰিছোঁ। তাৰপিছত যেতিয়া মানে ছোৱালীজনী হ'ল, হোৱাৰ পিছত আৰু মই ঘৰতে কম্পিউটাৰটো লৈ ঘৰতে কামবিলাক কৰা আৰম্ভ কৰিছোঁ। আৰু ঘৰত মানুহ যিসকলৰ মোৰ চিনাকি আছে তেওঁলোকে ঘৰতেই আহি মোক কামটো দি যায়, মই সেনেকৈ কামখিনি কৰি সংসাৰখন চলাই নি আছোঁ, তেখেতকো অলপ আৰ্থিকভাৱে সহায় কৰি আছোঁ সেনেকৈ। গতিকে সেনেকৈ চলি আছোঁ আৰু। অলপ মোৰ কম্পিউটাৰত কিছুমান কামো পৰি আছে, তাকে অলপমান দেখাই দিওঁ আপোনালোকক। এইটোৱে মোৰ কম্পিউটাৰটো, য'ৰ পৰা মই দুপইচা ইনকাম কৰোঁ। আৰু ইয়াতে আছে বহুতখিনি কাম পৰি আছে বৰ্তমান, পেপাৰ এখনো উলিয়াব লাগে, ৰিচেণ্ট ওলাব লাগে, আৰু মেগাজিন 3খন আছে বৰ্তমান কৰিবলৈ, কৰি আছোঁ লাহে লাহে। ঘৰৰ কামো কৰিব লাগে, ছোৱালীকো পঢ়া শুনাত লাগিব লাগে, আৰু অকণমান ইউটিউবতো লাগি আছোঁ। গতিকে আপোনালোকৰ মৰম মোক অত্যন্ত প্ৰয়োজন হৈছে। মোৰ ভিডিঅ'বিলাকৰ পৰা আপোনালোকৰ সহায় হৈছেনে নাই কমেণ্টত জনাব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। শেষত মই সকলোকে মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু মই আগলৈকো যেন আপোনালোকৰ পৰা এনেকৈ মৰম পাই থাকোঁ তাৰ আশা থাকিল। জয় আই অসম।